আমি সকলো ৰামৰ শত্ৰু। ৰামায়ণ আৰু ভগৱান ৰামক তামিলসকলে বিশ্বাস নকৰে। ভাৰত এখন দেশ নহয়, ভাৰত এখন উপমহাদেশে। তামিলনাডুৰ ডি এম কেৰ সাংসদ এ ৰাজাৰ এই বিস্ফোৰক তথা বিতৰ্কিত মন্তব্যক লৈ উত্তাল দেশৰ ৰাজনীতি। ডি এম কেৰ সাংসদজনে ৰাজহুৱা সভাত ভাৰত কিয় দেশ নহয় ইয়াৰ ব্যাখ্যা আগবঢ়ালে। ভাৰতৰ ৰাজ্য বিশেষে সংস্কৃতি আৰু পৰম্পৰা ভিন্ন। উৰিষ্যা এখন দেশ, উৰিষ্যাৰ ভাষা এটাই। মালায়ালমো এখন দেশ, ইয়াৰ ভাষা সংস্কৃতি একেই। তামিলনাডুতো এটা ভাষা, এটা সংস্কৃতি। কেৰালাৰ সংস্কৃতিৰ লগত পাৰ্থক্য আছে দিল্লীৰ ভাষা সংস্কৃতি। এই সকলো মিলিহে ভাৰত হৈছে, যাৰ বাবে ভাৰত এখন দেশ নহয় উপমহাদেশ বুলি মন্তব্য ডি এম কেৰ সাংসদজনৰ। ইমানতে ক্ষান্ত নাথাকি সাংসদজনে জয় শ্ৰীৰাম আৰু ভাৰত মাতা কি জয়ধ্বনিৰো বিৰোধিতা কৰিলে। জয় শ্ৰীৰাম আৰু ভাৰত মাতা কি জয়ধ্বনি আমি কেতিয়াও মানি নলওঁ, তামিলসকলকো ৰামৰ শত্ৰু বুলি অভিহিত কৰিলে সাংসদজনে। ডি এম কেৰ সাংসদজনৰ এই বিতৰ্কিত মন্তব্যৰ পিছতেই ইন্দি মৰ্চাৰ বিৰুদ্ধে সৰব বিজেপি। ভাৰতীয় আস্থাক অপমান কৰাটো ইন্দি মৰ্চাৰ ৰাজনৈতিক এজেণ্ডা নেকি? क्या भारत की आइडेंटिटी को बदनाम करना इंडिया गठबंधन की फितरत बन गया है? क्या भारतीय आस्था को अपमानित करना उनका पॉलिटिकल एजेंडा बन गया है? क्या भारतीय संस्कृति और संस्कार को पब्लिकली ह्यूमिलिएट करना उनका पॉलिटिकल एजेंडा है? ভাৰত এখন দেশ নহয় বুলি কোৱাটো মাওবাদী চিন্তা আখ্যা বিজেপি নেতা ৰবিশংকৰ প্ৰসাদৰ। ইণ্ডিয়া ইজ নট এ নেচন, আণ্ডাৰষ্টেণ্ড দিছ ৱেল, ইণ্ডিয়া ইজ নেভাৰ এ নেচন। ওৱান নেচন মিনচ ওৱান লেংগুৱেজ, ওৱান ট্ৰেডিশ্যন, ওৱান কালচাৰ, দেন অনলি ইট ইজ নেচন। ইণ্ডিয়া ইজ নট এ নেচন বাট এ সাব কণ্টিনেণ্ট। ই মাওবাদী বিচাৰধাৰা হে। এ ৰাজাৰ ৰাম আৰু ৰামায়ণ বিৰোধী মন্তব্যৰ সৈতে একমত নে কংগ্ৰেছ? ছোনিয়া গান্ধী, ৰাহুল গান্ধীক প্ৰশ্ন ৰবিশংকৰ প্ৰসাদৰ। If this is your Jai Shri Ram, if this is your Bharat Mata ki Jai, we will never accept that Jai Shri Ram and Bharat Mata. Tamil don't accept. You go and tell we are enemies of Ram. Ye tippani unke ek neta ki hai, iske pehle Stalin ki thi. Wo MP bhi hai. Samvidhan ki shapat li hai. Congress party se puchna chahunga, राहुल गांधी से, सोनिया जी से, प्रियंका से, खरगे साहब से, आप इसको सही मानते हैं? क्योंकि आपको मोदी जी को हटाना है, इसलिए उनको गाली पड़ते हैं, अलग विषय है। অন্য ধৰ্মৰ বিৰুদ্ধে এনে মন্তব্য কৰাৰ সাহস আছে নে ডিএমকেৰ? সংবাদ বেলজুকে সুকা সমালোচনা বিজেপিৰ। কংগ্ৰেছ পাৰ্টি কে লোক দিখাৱে কে লিয়ে জাতে হে মন্দিৰ মে অৰ ভাৰতীয় আস্থা, ভাৰতীয় ঈশ্বৰ কি পদ্ধতি, हमारे संस्कार, इन सबों का अपमान करते हैं। ऐसा वो बोल पाएंगे क्या? विल डीएमके यूज दिस काइंड ऑफ डेरोगेटरी कमेंट अगेंस्ट द गॉड्स ऑफ अदर फेथ? हम सभी फेथ का सम्मान करते हैं और यही तो भारत का संस्कार है। ऋग्वेद में एकम सदैव विप्रा बहुधा वदन्ति। এই সন্দৰ্ভত মৌনতা অৱলম্বন কৰিছে ইন্দি মৰ্চাৰ নেতাসকলে। তেজস্বী যাদৱে সাংসদজনৰ মন্তব্যক ব্যক্তিগত বুলি কৈয়ে সাংবাদিকৰ প্ৰশ্নৰ পৰা ফালৰি কাটিলে। লেকিন ইণ্ডিয়া ব্লক কে এক নেতা হে এ ৰাজা, উন্হোনে কহা হে কি ভাৰত এক দেশ নহীঁ হে, অৰ অগৰ ইয়ে এক দেশ হে তো এক ভাষা অৰ এক পৰম্পৰা ইয়ে হোনি চাহিয়ে। অৰ উন্হোনে আগে বঢ়নে কে বাদ ইয়ে ভি কহা কি ৰামায়ণ পে ৱো ভৰোসা নহীঁ ৰখতে হে অৰ ৰাম সহী নহীঁ হে। ইয়ে উনকা ব্যক্তিগত বয়ান হে, ইয়ে হম লোগোঁ কা। নিৰ্বাচনৰ পূৰ্বে বিৰোধী মৰ্চাৰ অন্যতম সংগী ডি এম কেৰ সাংসদৰ এনে মন্তব্যৰ বিৰুদ্ধে বিজেপি অধিক আগ্ৰহী যে হ'ব সেয়া নিশ্চিত। কিন্তু এটা মন্তব্যই সৃষ্টি কৰা বিতৰ্কৰ সৈতে বিৰোধীয়ে কেনেদৰে মোকাবিলা কৰে সেয়া হ'ব গুৰুত্বপূৰ্ণ। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম।